আপোনালোকে চাই আছে ক্ৰিকেট গুৰু আছাম আজি এটা অত্যন্ত সাংঘাতিক নিউজ অত্যন্ত শ্বকিং নিউজ ওলাই আহিলে যে চি এছ কে টীমৰ নতুন অধিনায়ক হিচাপে ঘোষণা কৰা হৈছে ৰবীন্দ্ৰ জাদেজাক পাছত গম পোৱা গ'ল যে মহেন্দ্ৰ সিং ধোনীয়ে নিজেই প্ৰপজেল দিছিল চি এছ কে টীমৰ টীম মিটিঙত যে জাদেজা নতুন অধিনায়ক হ'ব লাগে তেখেতে অধিনায়কত্ব এৰিছে তেখেতে নিজেই অধিনায়কত্ব কৰিব বিচৰা নাই এতিয়া তাৰ পাছৰ পৰাই গোটেই ইণ্টাৰনেটত জুই লাগি গ'ল চাৰিওফালে গোটেই ভাৰতবৰ্ষত কথাটো আলোচনা হ'বলৈ লাগিলে বৰ্তমান সময়তো আলোচনা চলি আছে এনেকুৱা কি কাৰণ হ'ল যাৰ বাবে মহেন্দ্ৰ সিং ধোনীয়ে অধিনায়কত্ব এৰিবলগীয়া অৱস্থাৰ সৃষ্টি হ'ল ইয়াৰ আগৰটো ছিজনত তেওঁৰ অধিনায়কত্বত চি এছ কে টাইটেল জিকিছে কে কে আৰক ফাইনেলত হৰুৱাইছিলে চেম্পিয়ন হৈছিলে গতিকে ডিফেণ্ডিং চেম্পিয়ন তেওঁলোকে আই পি এলৰ মহেন্দ্ৰ সিং ধোনীৰ নেতৃত্বত চাৰিটা আই পি এল ট্ৰফি তেওঁলোকে জিকিছে চ' তেনেকুৱা অৱস্থাত কিয় এনেকুৱা কি কাৰণ আহি পৰিল যাৰ বাবে জাদেজাক প্ৰদান কৰিবলগীয়া হ'ল অধিনায়কত্ব এতিয়া মহেন্দ্ৰ সিং ধোনীয়ে যি যিহেতু নিজে এৰি দিছে গতিকে তেওঁ নিজে কৰিব বিচৰা নাই সেইটো হ'ল এক নম্বৰ কথা আৰু মানুহে এটা নিৰ্দিষ্ট এজলৈকেহে খেলিব পাৰে মহেন্দ্ৰ সিং ধোনীয়ে এতিয়া এজ ফৰ্টি ইয়াৰ্ছ হ'ল চল্লিছ বছৰ তেওঁৰ বয়স আৰু সাধাৰণতে এজন প্লেয়াৰে সেই সিমানলৈকে খেলে তাৰ পৰা বেছি আগবাঢ়ি যাব নোৱাৰে আৰু মানে কি দেহাইও নটনা হয় বুলি যে এটা কথা কয় ন যে খেলিব নোৱাৰা এটা পৰ্যায় পায়গৈ সেইটো পৰ্যায় মহেন্দ্ৰ সিং ধোনী হয়তো পাইছেগৈ গতিকে তেওঁ হয়তো এই ছিজনটোৱে লাষ্টবাৰৰ বাবে আমি আই পি এল খেলা দেখিবলৈ পাব পাৰোঁ মহেন্দ্ৰ সিং ধোনীক সেইটো আৰু তাতকৈ আৰু শ্বকিং নিউজ কেপ্টেনচি এৰাটো পাছৰ কথা তেওঁ বৰ্তমান সময়ত আই পি এলো নেখেলিব পাৰে বৰ্তমান এই আই পি এলটো পাছৰ পৰা আমি দেখিবলৈ নাপাব পাৰোঁ মহেন্দ্ৰ সিং ধোনীক খেলপথাৰত খেলি থকা দেখিবলৈ নাপাব পাৰোঁ যিহেতুকে বয়স হৈ আহিছে আৰু তেখেতে নিজেও হয়তো ভাবিছে যে এইটো ছিজনৰ পাছত হয়তো আই পি এলৰ পৰাও ৰিটায়াৰমেণ্ট লোৱাটোৱে ভাল হ'ব আই পি এলৰ পৰা ৰিটায়াৰমেণ্ট লৈ ল'লে মহেন্দ্ৰ সিং ধোনী আৰু কোনো সক্ৰিয় ক্ৰিকেটৰ তেনেদৰে তেনেদৰে থাকিব নোৱাৰিব চ' সেইটো এটা কথা হ'ল আৰু টীমবিলাকে সাধাৰণতে ভৱিষ্যতৰ দিশটো লক্ষ্য কৰে গতিকে ভৱিষ্যতলৈ কোন কেপ্টেইন হ'ব সেইটো আগতেই ভাবি থোৱা হয় সাধাৰণতে এতিয়া যিটো চি এছ কে টিম সেই চি এছ কে টীমটোৱে মহেন্দ্ৰ সিং ধোনীক কৈছিল যে যদিহে এইটো টীমৰ পৰা ধোনী আপুনি আঁতৰি যায় তাৰ আগতেই কিন্তু আমাক এজন নতুন কেপ্টেইন দি থৈ যাব এনেদৰে আগতেই মহেন্দ্ৰ সিং ধোনীক কৈ থৈছিলে চি এছ কে টিমৰ ফালৰ পৰা গতিকে মহেন্দ্ৰ সিং ধোনীয়ে বৰ্তমান সময়ত সেইবাবেই ৰবীন্দ্ৰ জাদেজাৰ নামটো উখাপন কৰা দেখা গ'ল চি এছ কে টীম মেনেজমেণ্টৰ আগত গতিকে মহেন্দ্ৰ সিং ধোনীক সেইটো আগতেই তেওঁলোকে নিৰ্দেশনা প্ৰদান কৰি থৈছিল যে যেতিয়া যাবৰ সময় হ'ব তেতিয়া তুমি আমাক নিজেই এজন কেপ্টেইন উলিয়াই দি থৈ যাব লাগিব চ' ৰবীন্দ্ৰ জাদেজা সেইটো ডিজাৰ্ভিং কেণ্ডিডেট হয় চি এছ কেৰ কাৰণে তেখেতেও বহুত ভাল প্ৰদৰ্শন কৰি আহিছে দীৰ্ঘ সময়ৰ পৰা আমি দেখি আহিছোঁ আগৰ পৰা এজন ভাল প্লেয়াৰ চি এছ কে টিমৰ কনচিষ্টেণ্ট প্লেয়াৰ হয় গতিকে নিশ্চিতভাৱে তেওঁ ডিজাৰ্ভিং কেণ্ডিডেট হয় এই ক্ষেত্ৰত এই ক্ষেত্ৰত কোনো প্ৰশ্ন নাথাকিব কিন্তু মহেন্দ্ৰ সিং ধোনীৰ যিটো লেগেচি সেই লেগেচিটো তেওঁ কান্ধত লৈ পেলাই কিমান আগবঢ়াই নিব পাৰে সেইটোহে ডাঙৰ কথা সেই যিটো একেৰাহে জিকাৰ একেৰাহে জয় যাত্ৰাৰ যিটো তেওঁলোকৰ আছিলে যিটো একেৰাহে তেওঁলোক জয় হৈ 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 গৈ থাকে মহেন্দ্ৰ সিং ধোনীৰ নেতৃত্বত সেই বস্তুটো শক্তিশালী টীম হিচাপে জনা যায় চি এছ কে সেই চি এছ কে টীমৰ ভাৰটো লোৱাটো কিন্তু সহজ কথা নহয় গতিকে জাদেজাক দিছে আৰু জাদেজাক হয়তো পৰিপক্ক বনাই এতিয়া আগবঢ়াই নিব বিচৰা হৈছে চি এছ কে টিমৰ ফালৰ পৰা মহেন্দ্ৰ সিং ধোনীও জাদেজা হোৱাটোৱে বিচাৰিছে চ' সেইটো এটা কথা আহি পৰে সময় পৰিৱৰ্তনশীল হয় দুহেজাৰ আঠ চনৰ পৰা দুহেজাৰ একৈছ চনলৈকে আমি দেখিলোঁ যে মহেন্দ্ৰ সিং ধোনীয়ে সুন্দৰভাৱে লেজেণ্ডেৰী কেপটেনচি কৰিছে বুলি ক'ব লাগিব তাত কোনো সন্দেহ নাই যেনেকুৱা ধৰণৰ ৰণনীতি তেখেতে প্ৰস্তুত কৰি পেলাই মেটছবিলাক জিকে আৰু তেখেতৰ যেতিয়া প্ৰাইম ফৰ্মত আছিলে তেওঁৰ যিখিনি ধামাকা টি টুৱেণ্টিৰ ক্ৰিকেট ক্ৰিকেটৰ ক্ষেত্ৰত আই পি এলৰ ক্ষেত্ৰত সেইখিনিও কোনেও পাহৰিব নোৱাৰিব শেষৰ বলত ছিক্স মাৰি যিকোনো আৰু ৰেকৰ্ড আছে চ' সেইখিনি আমি সদায় মনত ৰাখিম আৰু টি টুৱেণ্টি ক্ৰিকেটটো বিশেষকৈ ভাৰতত জনপ্ৰিয় কৰাৰ ক্ষেত্ৰত মহেন্দ্ৰ সিং ধোনীৰ অধিনায়কত্বৰ বহুত ডাঙৰ অৱদান আছে যেতিয়া দুহেজাৰ সাত চনত ভাৰতে টি টুৱেণ্টি বিশ্বকাপ প্ৰথমবাৰৰ বাবে জিকিছিলে প্ৰথমটো টি টুৱেণ্টি বিশ্বকাপ সেই ম'মেণ্টটোৰ পাছৰ পৰাই ইণ্ডিয়াত টি টুৱেণ্টি ক্ৰিকেটটো জনপ্ৰিয় হৈ উঠিছিল গতিকে মহেন্দ্ৰ সিং ধোনীয়ে সেই সেই ক্ষেত্ৰতো অৱদান আছে গতিকে কেৱল মাত্ৰ আই পি এল বুলিয়ে নহয় টি টুৱেণ্টি ক্ৰিকেটটোৰ ক্ষেত্ৰত তেখেতৰ অধিনায়কত্বৰ কিন্তু সেই যিবিলাক গুণ আছে সেইবিলাকে কিন্তু বহুত প্ৰভাৱিত কৰে বিশেষকৈ ভাৰতীয় গোটেই সমৰ্থকসকলকে প্ৰভাৱিত কৰে আজি বহুতে কমেণ্ট কৰা দেখিছোঁ বিভিন্ন সমৰ্থক আছে আই পি এল টিমৰ আৰ চি বিৰ আছে দি দেলহিৰ আছে চ' মুম্বাইৰ সমৰ্থকো আছে তেওঁলোকেও কমেণ্ট কৰিছে যদিও বিৰোধী পক্ষৰ হয় আমাৰ আমি ভাল পোৱা টিমটোৰ বিপক্ষ হয় চি এছ কে টীম তথাপিতো মহেন্দ্ৰ সিং ধোনীৰ কিন্তু এনেদৰে অধিনায়কত্ব এৰি দিয়াটো আমি ভাল পোৱা নাই এনেদৰে বহুত বেলেগ মানে মুম্বাই ইণ্ডিয়ানছৰ দৰে টিমৰ সমৰ্থকেও তেনেকুৱা ধৰণৰ কথা কমেণ্ট কৰা আমি দেখিবলৈ পাইছোঁ এই চেনেলটোতে আমি দেখিবলৈ পাইছোঁ গতিকে সেইটো নিশ্চিতভাৱে সকলোকে প্ৰভাৱিত কৰা এটা বিষয় চ' এতিয়াতো ঠিকে আছে ফৰ্টি ইয়াৰ্ছ হ'ল আগৰ জীৱনৰ কথা ভাবিছে হয়তো টীম মেণ্টৰ হিচাপে তেওঁ থাকিব যদিওবা চি এছ কে টিমৰ পৰা নেক্সট অৱসৰো লয় তেতিয়া তেওঁ টীম টীম মেণ্টৰ হিচাপে থাকিব পাৰিব চি এছ কে টিমটোৰ লগত যি হ'লেও তেওঁ যেনেকৈ হ'লেও জড়িত থাকিব সেইটো মই জানো কাৰণ চি এছ কে টিমৰ বহুত প্লেয়াৰ দেখিছোঁ তেওঁলোকৰ জড়িত হৈ থাকে সাধাৰণতে টীমৰ লগত গতিকে মহেন্দ্ৰ সিং ধোনীও টীমৰ লগত জড়িত হৈ থাকিব যদিওবা তেওঁ ইয়াৰ পাছৰ ছিজনত অৱসৰো লৈ লয় আই পি এলৰ পৰা তেতিয়াও তেওঁ চি এছ কে টীমৰ লগত মেণ্টৰ হিচাপে জড়িত হৈ থকা আমি দেখিবলৈ পাব পাৰোঁ বা আই পি এলৰ লগত জড়িত হৈ থাকিব আই পি এলৰ লগত থকা মানে চি এছ কে টিমৰ লগত সেইটো থাকিবই আৰু জাদেজাৰ যিটো অধিনায়কতা আমি আশা কৰোঁ ভাল হওক মহেন্দ্ৰ সিং ধোনীৰ দৰে ভালকৈ টিমটো পৰিচালনা কৰক আমি সিমানেই আশা কৰিম আগবঢ়াই নিব পাৰক কিন্তু মহেন্দ্ৰ সিং ধোনীয়ে যিটো লেগেচি যিটো মানে মহানতা অধিনায়কত্বৰ ক্ষেত্ৰত সেইটো কোনেও সহজতে পাছ পেলাব হয়তো নোৱাৰিব তেওঁৰ ৰণনীতি যিসমূহ মেথছৰ যিসমূহ জ্ঞান মেথছখন যিদৰে তেওঁ পঢ়ি পেলায় সেইবিলাক সাধাৰণতে বহুত কম অধিনায়কত্বৰ ক্ষেত্ৰত দেখা যায় অধিনায়কত অধিনায়কৰ ক্ষেত্ৰত দেখা যায় চ' আজিলৈ এয়াই আছিলে খবৰ নেক্সট ছিজনত আমি দেখিব নাপাবও পাৰোঁ আকৌ সেইটো আৰু বেয়া কথা আজি এটা বেয়া খবৰ আহিলে সেইটো আৰু এটা বেয়া খবৰ আছে পাছলৈ আমি গম পাম কি হয় চ' আজিলৈ ভিডিঅ'টো দি মানে যদিহে আপোনালোকে ভিডিঅ'টো ভাল পালে আপোনালোকে এটা এটা লাইক কৰিব শ্বেয়াৰ কৰিব ধোনীৰ সমৰ্থকসকললৈ শ্বেয়াৰ কৰিব চি এছ কেৰ সমৰ্থকসকললৈ শ্বেয়াৰ কৰিব আৰু চেনেলটোলৈ নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰি ঘণ্টাটো দবাই থৈ যাবলৈ নাপাহৰিব ঘণ্টাটো দবাই থ'লে মোৰ আহিবলগীয়া সকলো ভিডিঅ'ৰ নটিফিকেশ্যন আপোনালোকৰ নিজৰ মোবাইলত খেতেং খেতে গৈ পাই থাকিব তেতিয়ালৈকে মই দিম কৰি বিদায় মাগিছোঁ ধন্যবাদ